নমস্কার, নিউজ টাইমৰ সমূহ দৰ্শকলৈ স্বাগতম জনাই আৰম্ভ কৰিছো আজিৰ বিশেষ অনুষ্ঠান বিশেষ সাক্ষাৎকাৰ। বিশেষ সাক্ষাৎকাৰ এই অনুষ্ঠানটোত আজি মোৰ লগত উপস্থিত আছে অসমৰ বিশিষ্ট চিন্তাবিদ তথা বুদ্ধিজীৱী ডক্টৰ হীৰেণ গোহাঁই ছাৰ। ডক্টৰ হীৰেণ গোহাঁই ছাৰৰ লগত আজি অসমৰ আঞ্চলিকতাবাদৰ যি সংকট আহিছে সেই সংকটৰ সন্দৰ্ভতেই কিছু কথা আমি পাতিব বিচাৰিছোঁ। ডক্টৰ গোহাঁই ছাৰ, প্ৰথমতে মই স্বাগতম জনাইছোঁ আপোনাক। নমস্কাৰ। অসমৰ যিটো ৰাজনীতিত এতিয়া আঞ্চলিকতাবাদৰ সংকট আহি পৰিছে শেহতীয়াকৈ আপুনি নিশ্চয় গোটেই পৰিৱেশটো লক্ষ্য কৰিছে। মই প্ৰথমতে আপোনাৰ অনুভৱটো জানিব বিচাৰিছোঁ যে এইটো সংকট তেনেই খন্তেকীয়া বুলি ভাবিছে নে এইটো সঁচাকৈ অসমৰ ৰাজনীতিত আঞ্চলিকতাবাদৰ একেবাৰে পতন আৰম্ভ হৈ গ'ল? মই নাভাবোঁ যে আঞ্চলিকতাবাদ একেবাৰে খতম হৈ গ'ল, কাৰণ আঞ্চলিকতাবাদ আহিছে এটা বিশেষ ব্যৱস্থাৰ অন্যায় আৰু বৈষম্যৰ পৰা। সেই ব্যৱস্থাটো তেনেকৈ যিমান দিন থাকিব সিমান দিনে আঞ্চলিকতাবাদৰ সম্ভাৱনাও থাকি যাব। গতিকে এওঁলোকে নোৱাৰিলে আন কোনোবা ওলাব, আজি নহয় কাইলৈ ওলাব। গতিকে আঞ্চলিকতাবাদ বস্তুটো মানে হয়তো দল হিচাপে এতিয়া কিছুদিন নোহোৱা হৈ যাব পাৰে, নাজানো মই, সেইটো তেওঁলোকৰ কথা। কিন্তু এটা চিন্তা হিচাপে, এটা মতাদৰ্শ হিচাপে, এটা সম্ভাৱনা হিচাপে সি থাকি যাব বুলি মোৰ ধাৰণা। আৰু এটা কথা ছাৰ, অসম গণ পৰিষদ মানে এতিয়া যেন অসমত আঞ্চলিকতাবাদ তেনেকুৱা এটা ধাৰণা আছে বহুতৰে মাজত, কিন্তু অসম গণ পৰিষদৰ পূৰ্বেও অসমত আঞ্চলিকতাবাদৰ ৰাজনীতি আৰম্ভ হৈছিল। মই আঞ্চলিকতাবাদৰ যিটো অতীত অসমৰ ৰাজনৈতিক প্ৰেক্ষাপটত সেইটোৰ সন্দৰ্ভত অকণমান যদি আপোনাৰ পৰা জানিব বিচাৰোঁ। ধৰি লোৱা মানে এটা সময় আছিল যেতিয়া জাতীয় কংগ্ৰেছৰ যিটো ৰাজনীতি সি এটা নিৰ্দিষ্ট কংক্ৰিট ৰূপ লোৱা নাছিল, সি কোনো ৰাষ্ট্ৰৰ মানে মালিক হৈ পৰা নাছিল। গতিকে তাৰ মাজত বহু ধৰণৰ সম্ভাৱনা নিহিত হৈ থাকিব পাৰিছিল। মানে কংগ্ৰেছৰ মাজত তোমাৰ যেনেকৈ ভাৰতৰ স্বাধীনতাৰ আকাংক্ষা, সেইদৰে অসমীয়া জাতিৰ আশা আকাংক্ষাও তাৰ মাজত নিহিত হৈ আছিল, আৰু তাৰ মাজত কোনো ধৰণৰ সংঘাত হোৱা নাছিল তেতিয়ালৈকে। কিন্তু যেতিয়া সি এক নিৰ্দিষ্ট ৰাষ্ট্ৰীয় ৰূপ ল'লে, ৰাষ্ট্ৰীয় ৰূপ লোৱাৰ পিছত কিছু সংঘাত দ্বন্দ্ব আৰম্ভ হৈ গ'ল, আৰু শেষত আমাৰ এই অঞ্চলৰ মানুহে, অসমীয়া জাতিয়ে অনুভৱ কৰিবলৈ ধৰিলে যে তেওঁলোক অন্যায়ৰ বলি হ'বলৈ ধৰিছে, বহুতখিনি সুবিধাৰ পৰা তেওঁলোক বঞ্চিত হৈছে। তেতিয়া যিবিলাক কথা আগতে হয়তো এনেই মানে এটা চিন্তাধাৰা হিচাপে জ্ঞান বৰা তেওঁলোকৰ বা অম্বিকাগিৰি, সেই কথাবিলাকে শেষত গৈ পেলাই এটা মানে নিৰ্দিষ্ট ৰাজনৈতিক দলীয় ৰূপ লৈছে। এইটো কিবা ইণ্ডিপেণ্ডেণ্ট লেজিছলেচাৰ পাৰ্টি নে এনেকুৱা কিবা এটা নাম লৈ পেলাই, গৌৰীশংকৰ ভট্টাচাৰ্য, দুলাল বৰুৱা, ভূপেন হাজৰিকা, এওঁলোকে তেনেকুৱা দল এটা খুলিছে, আৰু তেওঁলোকৰ এটা ভাৱ হেৰি প্ৰভাৱ সমাজত আছিলে। কিছু কিছু কাম তেওঁলোকে মই ভাবোঁ যে এছেম্বলিত কৰিছিলোঁ, মুঠৰ ওপৰত এছেম্বলিত তেওঁলোকৰ এটা নিৰ্দিষ্ট এটা ভূমিকা আৰু স্থান আছিল, সেইটো কিছুদিনৰ পিছত নোহোৱা হৈ গ'ল। গতিকে মানে আঞ্চলিকতাবাদ একেবাৰে মানে নাছিলে বুলি ক'ব নোৱাৰি, আৰু যেতিয়া সেই পাৰ্টিটো মানে তাৰ বিলোপ ঘটিল, পাৰ্টিৰ বিলোপ ঘটাৰ পিছতো কিন্তু সেই ধৰণৰ ভাৱধাৰা চলি আছিল, আৰু কেতিয়াবা সি অতি উগ্ৰ ৰূপ লৈছিল, যেনেকৈ লাচিত সেনা বুলি এটা বস্তু ওলাইছিল। এইটো মানে অৱশ্যে আমাৰ ভাৰতীয় সংবিধানৰ অনুগামী নাছিল আৰু, গতিকে সেই ধৰণৰ এটা সম্ভাৱনা সদায়েই অসমত আছে। কথাটো হৈছে এইটো যে আঞ্চলিকতাবাদে কেতিয়াবা অতি উগ্ৰ ফেচিবাদী ৰূপ ল'ব পাৰে। মই ভাবোঁ যে মহাৰাষ্ট্ৰত তেনেকুৱা এটা ঘটনা ঘটিছিল। এই স্থানীয় যুৱকে চাকৰি তাকৰি পোৱা নাই, কৰ্মসংস্থান নাই, খুব তেওঁলোক উদ্ভ্ৰান্ত, হতাশ,
সেইখিনি সময়তে এটা দল আহি মানে মারপিট লগাই এটা হুলস্থুলীয়া পরিস্থিতি সৃষ্টি করবে। তারপর আগতে যদি 5% মারাঠী লড়াই চাকরি পাইছিল 10% পালে, হ্যাঁ বাকি 90% কিন্তু তেনেকে থাকি গেল। কিন্তু মনটা আশার সৃষ্টি হল যাও এনেকে যদি পাইছে আমিও এদিন পাম, সেইটোৱে তার মানে শক্তি আর সেইটো বড় ভাল বস্তু নয়। কারণ গোটেই ব্যবস্থাগত পরিবর্তন তো কি নয় নকরে, যেখিনি ক্ষমতার মালিক তেওঁলোকৰ লগত এটা এডজাস্টমেন্টত আহে, আহি পেলাই আৰু এটা নিজস্ব এটা হেৰি লৈ পেলাই স্থিতি লৈ চলি থাকে। এটা আঞ্চলিকতাবাদটো তেনেকুৱা হ'লে শেষত ৰাইজৰ মোহভঙ্গ হয় সাধাৰণতে। এতিয়া সেই পরিবেশটোতকৈ অসমৰ আঞ্চলিকতাবাদৰ বৰ্তমানৰ যিটো পরিবেশ আছিল কিছু সুকীয়া আছিল। হয় অসমৰ আজি যদি অসম গণ পৰিষদৰ ৰাজনৈতিক আমি আঞ্চলিকতাবাদী ৰাজনীতি বুলি ধৰি লওঁ, তেনেহ'লে ইয়াতো আৰম্ভণিৰ সময়ত অকণমান সেই উগ্ৰবাদটো আছিল, কিছু পৰিমাণে একেবাৰে আমি নুই কৰিব হয়তো নোৱাৰিম। ইয়াৰ জন্মৰ পটভূমিটোতে সেই বস্তুটো আছিল, আপুনি তাৰ নিজেই ভুক্তভোগী এগৰাকী ব্যক্তি। মই যদি আপোনাক কওঁ যে মানুহৰ তাৰমানে কি এই গোটেই বস্তুটো আবেগৰ লগত জড়িত হৈ থকাৰ কাৰণেই এনেকুৱা এটা পৰ্যায়লৈ পৰৱৰ্তী সময়ত অৱনমিত ঘটে নেকি? নহয়, সাধাৰণতে জনসাধাৰণৰ স্থায়ী আবেগ কিছুমান হৈছে ৰাজনীতিৰ মানে ভিত্তি নহ'লেও মূল প্ৰেৰণা। তাকে তুমি চিন্তা চৰ্চা কৰি এটা স্থায়ী আৰু ব্যৱস্থাগত ৰূপ দিব পাৰিব লাগিব। গতিকে সেই কিন্তু কেৱল সেইফালে নগৈ পেলাই খালি আবেগক উচতনি দি থাকিলে সেই সি এসময়ত বিস্ফোৰক ৰূপ ল'ব, আৰু বিস্ফোৰক ৰূপ ল'লে তাৰ ফলটো সকলোৰে কাৰণে ক্ষতিকৰক। গতিকে মই ভাবোঁ যে আবেগৰ আবেগ আছিলে আৰু আবেগটো বাৰু থাকিবই, কিন্তু তাৰপৰা বেছি দূৰ তেওঁলোকে আগ নবঢ়াটোৱেই হ'ল ডাঙৰ মানে হেৰি কথা। কোনো বিশ্লেষণ নাই, ব্যৱস্থাটোৰ এটা পৰিৱৰ্তনৰ কাৰণে কোনো গভীৰ চিন্তা নাই, একেবাৰে চিন্তা চৰ্চা হোৱা নাছিল বুলি নকওঁ। যেনেধৰক তেওঁলোকে বিচাৰিছিল যে এটা সংঘীয় ৰাষ্ট্ৰ হওক ভাৰতখন, ফেডাৰেল মোৰ ফেডাৰেলাইজড এটা এখন ষ্টেট হওক য'ত সকলো ৰাজ্যৰ এটা ক্ষমতা সমান নহ'লেও তাৰ ক্ষমতা কিছু থাকিব মানে। আমি লক্ষ্য কৰিছোঁ যে লাহে লাহে গোটেই ভাৰতৰ ৰাষ্ট্ৰ ব্যৱস্থাটো এটা কেন্দ্ৰীভূত কঠিন ৰূপ ল'বলৈ ধৰিছে, আৰু যি ৰাষ্ট্ৰীয় দলেই ক্ষমতালৈ নাহক ওপৰৰ পৰা কিছুমান নিৰ্দেশ দিয়ে আৰু সেই নিৰ্দেশ মতেই সেই ধৰণেই সেই আৰু সেই তেওঁলোকে যি পৰিমাণৰ সমল যোগান ধৰিব, অৰ্থনৈতিক যি ধৰণৰ নিৰ্দেশ দিব সেইমতেই এই অঞ্চল বিভিন্ন অঞ্চলত তোমাৰ উন্নয়নৰ কাম চলিব, তেনেকুৱা এটা ব্যৱস্থা হৈ গৈছে। আৰু সেই ব্যৱস্থাৰ লগত যদি মানে আপোচ কৰি চলিব লগা হয় তেতিয়াহ'লে সময়ত তথাকথিত আঞ্চলিকতাবাদীসকল সেইসকলৰ লগত হাত মিলাই একে হৈ যায়, গতিকে তেওঁলোকৰ সুকীয়া অস্তিত্ব আচলতে নাথাকে আৰু। মই ক'ব খুজিছোঁ যে এটা ভয়ংকৰ অন্যায় ব্যৱস্থা গঢ়ি আছে, যিটো সম্পৰ্কে এই পৰাগ দাসৰ লগত মোৰ মানে মতভেদ নাছিল। সেই সম্পৰ্কে আমি কেনেকৈ তাৰ লগত মোকাবিলা কৰিম সেইটোহে আছিল বিতৰ্কৰ বিষয় ধৰা। আৰু ব্যৱস্থাটো যদি পৰিৱৰ্তন ঘটোৱা নাযায় তেনেহ'লে এইবিলাকৰ মানে আঞ্চলিকতাবাদটো একেবাৰে অৰ্থহীন বস্তু। অসম গণ পৰিষদ দল যিটো লক্ষ্য আৰু উদ্দেশ্যত ছাৰ গঠন হৈছিল, আজি তেওঁলোকে 28 বছৰ কি কৰিলে সেয়া আমি দেখিছোঁ বা অসমৰ মানুহে সেয়া জানে। ইয়াৰ পিছতো অসম গণ পৰিষদৰ যোগেদি অসমৰ আঞ্চলিকতাবাদী শক্তিশালী হোৱাটো একাংশ লোকে এতিয়াও বিচাৰে, কিয়? এই মই দেখিছোঁ কেইজনমান মানুহে কৈছে, বিশিষ্ট মানুহ তেওঁলোক, যে এই দলটোৰ ভাৱমূৰ্তি আৰু বদলাব লাগে, আৰু নেতৃত্ব বদলাব লাগে, ভাৱমূৰ্তি বদলাব লাগে, তেতিয়াহ'লে নতুন ৰূপত গঠন কৰিব লাগে সেইটো কথা নহয়। নেতৃত্বৰ ভাৱমূৰ্তিৰ কথা কৈছে। এতিয়া ধৰি লোৱা তুমি প্ৰদীপ হাজৰিকাৰ তাত বহাই দিলা আসনখনত, বা তুমি হিতেন গোস্বামীকে বহাই দিলা, এতিয়া তুমি ভাৱমূৰ্তি ঠিক কৰিব লাগিল তাৰ। গতিকে প্ৰথমতে তাৰ ডিঙিত এখন ৰুমাল বান্ধি
গেঞ্জি পিন্ধাই হাঁ এখন কাণত দুল লগাই তুমি যদি বহাই দিয়া জনপ্ৰিয় কৰিবৰ কাৰণে এইটোৱে বৰ এটা আঞ্চলিক ৰাজনীতিক শক্তিশালী কৰিব বুলি মই নাভাবোঁ আৰু এই যিসকলে এই আহ্বানটো দিছে তেওঁলোকৰ বহুতেই কিন্তু দলটোৰ যেতিয়া প্ৰতিপত্তিৰ সময় আছিল কৰিবলগীয়া কামখিনি নকৰিলে তেওঁলোকে যেতিয়া যি ধৰণৰ পৰামৰ্শ দিব লাগিছিল যি ধৰণে আগবঢ়াই নিব লাগিছিল সেইটো তেওঁলোকে নকৰিলে কিছুমানটো সুবিধা ল'লে তাৰপৰা গতিকে তেওঁলোকৰ সেই ধৰণৰ উপদেশ বা পৰামৰ্শৰ কোনো মূল্য আছে বুলি মই নাভাবোঁ আজি আপুনি উলিয়াইছে কাৰণে মই সোধো তেখেতসকলৰ আহ্বানৰ প্ৰতি একাংশ মানুহে সঁহাৰি দিছে এতিয়া আৰু কৈছে যে হয় অগপক পুনৰ গঠন কৰিব লাগে আৰু যদি অগপক পুনৰ গঠন কৰিব পৰা নাযাব তেনেহ'লে এটা নতুন আঞ্চলিক শক্তিৰ ইয়াত সৃষ্টি হ'ব লাগে আপুনি ভাবেনে যে সেই পৰিৱেশটো আজি আমাৰ ৰাজ্যখনত আছে মানে ধৰা বস্তুবিলাক ৰাজনীতিত কেতিয়াবা খুব দ্ৰুতগতিত হয় কেতিয়াবা সময় লাগে মই ভাবিছোঁ এইটো খুব দ্ৰুতগতিত নহ'ব মানে আৰু অগ্ৰপথটো একেবাৰে শেষ হৈ নাযায় মানে অকণমান টিকিৰা ৰূপত হ'লেও সি বাচি থাকিব যিকেইজনে ক্ষমতা দখল কৰি আছে তেওঁলোকে সহজে গাড়ী এৰি নিদিয়ে নহয় তেওঁলোকে বহি থাকিব গতিকে কিছুদিন থাকিব এইটো কিন্তু তাহাঁতৰ মানে এই বস্তুটোৰ মানে আচল প্ৰকৃত অস্তিত্ব তথা ভূমিকা নাথাকিব কিন্তু তাৰপিছত হয়তো হ'ব পাৰে মই যিহেতু কৈছোঁ যেনেকৈ কৈছোঁ যে এই ব্যৱস্থাটোৱে আমাৰ সমাজত কিছুমান মানুহক এনেকৈয়ে এনেধৰণে অন্যায় আৰু বঞ্চনাৰ বলি কৰি ৰাখিছে যে মানুহবিলাকে মানে উশাহ নাপায় তাৰ বিৰুদ্ধে নানা ধৰণে প্ৰতিবাদ প্ৰতিৰোধ আৰম্ভ কৰি দিছে সেইবিলাকৰ কোনো ষ্ট্ৰাকচাৰ নাই কোনো দিশ নাই কিন্তু প্ৰতিবাদটো আৰম্ভ হৈছে আৰু সেইবিলাকক যদি ঠিক সঠিক পথেৰে আগবঢ়াই নিয়া যায় সংগঠিত কৰিব পৰা যায় সংগঠিত কৰি সঠিক পথেৰে আগবঢ়াই নিয়া তেতিয়াহ'লে আঞ্চলিকতাবাদটো আকৌ শক্তিশালী হ'ব ছাৰ অকণমান মই আগলৈ যাওঁ আজি যিটো সংকট আহিছে আমি বহুতেই জানো এই সংকটটো কিয় আহিছে বা কাৰ বাবে সৃষ্টি হ'ল কিছু পৰিমাণে আমি জানো বা ইতিমধ্যেই অসমৰ সংবাদ মাধ্যমত সেই সন্দৰ্ভত চৰ্চাও হৈ আছে কিন্তু মই তথাপিও আপোনাক সুধিছোঁ আপোনাৰ দৃষ্টিত আজিৰ যিটো পতন এটা সময়ত খুব সম্ভাৱনা দেখিছিল সকলোৱে আজি সেইসকল লোকে দেখিছে যে কিমান সম্ভাৱনা আছিল তেওঁলোকৰ চূড়ান্ত পতন বুলি ক'ব পাৰি এতিয়া ইয়াৰ মূলতে আপুনি কি বুলি ভাবিব নে মই আগতেই কথাটো ইংগিত দিছোঁ যে সৰ্বভাৰতীয় যিটো অন্যায় আৰু শোষণকাৰী ব্যৱস্থা তাৰ লগত আপোচ কৰাৰ কাৰণে এই ঘটনাটো হ'ল সেই ব্যৱস্থাটো থলুৱা জনগণৰ আঞ্চলিক জনগণৰ সুবিধাৰ বাবে মংগলৰ বাবে উন্নতিৰ বাবে তেওঁলোকে অলপ তাৰ পৰিৱৰ্তন সাধিব লাগিছে হা আইনগতভাৱে নানা ধৰণৰ যিবিলাক অনুষ্ঠান প্ৰতিষ্ঠান আছে সেইবিলাকৰ মাজেদি ধৰা প্লেনিং কমিশ্যনত আছে এটা প্লেনিং কমিশ্যনত অসমৰ মানুহ থাকিব লাগিব উত্তৰ পূবৰ মানুহ অসমৰ মানুহ থাকিব লাগিব যদি আন্দোলন কৰা যায় যে ৰিজনেল হেৰি থাকিবই লাগিব এসময়ত তেওঁলোকে এইটো বাধ্য হওক তেতিয়া সেই প্লেনিং কমিশ্যনৰ হেৰি সিদ্ধান্তবিলাকৰেই ৰেহৰূপ সলনি হৈ যাব এই ধৰণে তেওঁলোকৰ কোনো চিন্তা নাই তেওঁলোকৰ খালী কথা হৈছে যে পাঁচ বছৰৰ মূৰত কিবাকৈ আশা চাশা দি আকৌ পাৱাৰলৈ আহিব লাগে তাৰপিছত কি আশা দিলে নিদিলে পাহৰি যাব লাগে সেইটো মনোবৃত্তি অহাৰ ফলত যিটো আচলতে প্ৰায় প্ৰতিখন ৰাজ্যতে হৈ আছে কিছুমান মানুহে এনেকৈ পাৱাৰলৈ আহে কেন্দ্ৰৰ লগত এডজাষ্ট কৰি চলি থাকে তাৰপিছত পাঁচ বছৰৰ মূৰত মানুহৰ বিৰক্তি লাগিলে সিহঁতক খেদি আন